নামঘৰ। অসম আৰু অসমীয়া জাতিৰ বাবে মহাপুৰুষজনাৰ অতুলনীয় অৱদান নামঘৰ। কিন্তু আজি আমি আপোনালোকক দেখুৱাবলৈ লৈছো মহাপুৰুষজনাৰ এই জন্মভূমিত থকা এটা বিশেষ নামঘৰ। নামঘৰৰ ভিতৰত পূৰ্বে নেদেখা দৃশ্য। নামঘৰত নাম প্ৰসংগৰ সলনি মেৰি খ্ৰীষ্টমাছ গীত। নামঘৰৰ ভিতৰত ডবা, নাগাৰা বা মণিকুটৰ সলনি আছে ৰং বিৰঙী বেলুন, আছে এটা ক্ৰছ। এই নামঘৰটোৰ নাম খ্ৰীষ্টীয় নামঘৰ। অসমীয়া খ্ৰীষ্ট ভক্ত সমাজৰ বাবে প্ৰতিষ্ঠা কৰা এইটো খ্ৰীষ্টীয় নামঘৰ আছে বোকাখাট নগৰৰ মাজমজিয়াৰ 2 নম্বৰ ৱাৰ্ডত। প্ৰতিষ্ঠা হৈছিল 2017 চনত। খ্ৰীষ্টীয় নামঘৰ, নামটো শুনিলেই অলপ অখজা লাগে। কিন্তু কিয় খ্ৰীষ্ট ধৰ্মৰ এই উপাসনা গৃহৰ নাম গীৰ্জাঘৰৰ সলনি ৰখা হ'ল নামঘৰ? নামঘৰ বুলি ক'লে সাধাৰণতে আমি যিটো বুজো যে নাম লোৱা ঘৰ। খ্ৰীষ্টীয় ধৰ্মীয় উপাসনা গৃহৰ কিয় নামকৰণ কৰা হ'ল অসম আৰু অসমীয়া জাতিৰ ভেটি নামঘৰ হিচাপে? অসমীয়া খ্ৰীষ্টীয় নামঘৰ সমাজৰ সাধাৰণ সম্পাদক ৰিপুল কুমাৰ মেধিৰ মতে তেওঁলোক অসমীয়া হোৱাৰ বাবেই হেনো নাম দিলে খ্ৰীষ্টীয় নামঘৰ। যিটো অসমৰ অসমীয়া, থলুৱা অসমীয়া, একেবাৰে মই লগ কলিতা মানুহ, গতিকে আমি অসমৰ সংস্কৃতিৰ মানুহ, আমি সংস্কৃতিবাৰ মানুহ, আৰু সেইকাৰণে অসমীয়া সংস্কৃতি ভাল পাওঁ। আৰু সেইকাৰণে শব্দটো আমি নামঘৰ হিচাপে ব্যৱহাৰ কৰিছোঁ। আৰু যিহেতু শংকৰদেৱক মানে এইটো ব্যক্তিগত কৰি মানে কৰণ কৰিব নোৱাৰি, বিশ্বাসটো বেলেগ বস্তু, কিন্তু শংকৰদেৱ অসমৰ মানে গুৰু হয়, আৰু তেওঁ সাংস্কৃতিক গুৰু, তেওঁ মানে সাহিত্যৰ গুৰু, আৰু তেওঁক বাদ দি আমি কেনেকৈ আমি থাকিম? গতিকে সেইকাৰণে এইটো মানে আমি তেনেকৈ ব্যৱহাৰ কৰিছোঁ, কাৰণ আমিতো নামঘৰ হিচাপে ক'লে আমাৰ বেছি ভাল লাগে। যেনেকৈ আমি সেইটো আমি ব্যৱহাৰ কৰিছোঁ, আমি বেছি ভাল পাওঁ, এইটো বেছি আন্তৰিকতা আছে আমাৰ নামঘৰক। গীৰ্জা বুলি আমি অলপ বেলেগ বেলেগ লাগে, কিন্তু নামঘৰ বুলি ক'লে বেছি ভাল লাগে। কেৱল উপাসনাই কৰা হয় নেকি এই খ্ৰীষ্টীয় নামঘৰত? আমি তাতে সাধাৰণতে উপাসনাৰ কাৰণে আমি গোট খাওঁ। আমাৰ প্ৰতি দেওবাৰে তাতে আমাৰ 11টা বজাত উপাসনা হয় বোকাখাটত, যিটো হয়। আৰু বেলেগ বেলেগ মন মানে গীৰ্জা সভা নামঘৰবিলাকত, আমাৰ খ্ৰীষ্টীয় নামঘৰবিলাকত বেলেগ বেলেগ সময়ত হয়। আমাৰতো বোকাখাটত 11টা বজাত হয়, আৰু শুক্ৰবাৰে আমাৰ প্ৰাৰ্থনা হয়। তাতে আমি গীত মাত গাওঁ, ঈশ্বৰৰ স্তুতি প্ৰশংসা। কেৱল উপাসনা বা প্ৰাৰ্থনা কৰাই নহয়, শুকুৰবাৰৰ পৰা ৰবিবাৰলৈ এই খ্ৰীষ্টীয় নামঘৰত থাকে বিশেষ কাৰ্যসূচী। আৰু এই কাৰ্যসূচীৰ বিষয়ে স্পষ্টকৈ লিপিবদ্ধ কৰা আছে নামঘৰৰ সন্মুখত থকা এইখন বেনাৰত। শুকুৰবাৰৰ পৰা ৰবিবাৰলৈ ৰোগী, দুখী তথা ব্যক্তিগত আৰু পাৰিবাৰিক সমস্যা আদিৰ সম্পৰ্কে অনুৰোধ মৰ্মে ইচ্ছুক ব্যক্তিসকলৰ বাবে প্ৰাৰ্থনাৰ লগতে তেওঁলোকক আধ্যাত্মিক দিহা পৰামৰ্শ দিয়া হয়। অসমীয়া খ্ৰীষ্টীয় নামঘৰ সমাজৰ অধীনত অসমৰ আন স্থানতো আছে নেকি এই খ্ৰীষ্টীয় নামঘৰ? তাৰোপৰি অসমৰ বিভিন্ন ঠাইত যিবিলাক মানে খ্ৰীষ্টীয় উপাসনা ঘৰবিলাক আছে, সেইবিলাকতো নামঘৰ শব্দটো ব্যৱহাৰ কৰিছে। আপোনালোকে যদি যায় গোলাঘাটৰ পদুমণি, 1 নং পদুমণি, তাত আছে নামঘৰ বুলি ব্যৱহাৰ কৰিছে। গোলাঘাটৰ যিটো মূল মানে মিছন কেম্পাছৰ, তাতে আছে এটা ঈশ্বৰৰ নামঘৰ বুলি আছে, সেই নামঘৰ শব্দটো তাতে ব্যৱহাৰ কৰা হৈছে। আৰু বাইবেলতো অতি স্পষ্টকৈ আছে, সেইটো কাৰণে আমি ব্যৱহাৰ কৰিছোঁ। আৰু কেমেৰা পাৰ্চন তেজাব আৰু গণেশ মণ্ডলৰ সৈতে ৰঞ্জিত ৰজক আৰু প্ৰদীপ বৰা, নিউজ লাইভ।